ইমান রোদরে গাইস মাস্কর ভিতর বরখুন হয়ে আছে মাস্কর ভিতর বরখুন ভাল হাজবেন্ড পাবলে নহয় দিয়ে ভাল চাকরি পাবলে ও ওয়াও হয় নেকি নমস্কার বন্ধু বান্ধবী সকল ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল তো আমি আকো আহি গলো মই হিমাশ্রী মই বনশ্রী সো গাইস আজি আমি এটা নতুন ভিডিও লৈ আপোনালোকৰ আগলৈ আহি গলো তো কি খবৰ আপোনালোকৰ আমাৰ বাৰু খবৰ ভালে আৰু আছো আৰু আমাৰ খবৰ কিটো অলপ বেয়াও বাট বিকজ আমি ভালকৈ ভিডিও দিব পাৰ নাই জানেইটো অনলাইন ক্লাসেছ সব এক্সাম হেক কৰি গৈছে হেতু কাৰণে আমি পঢ়া পাতি লাগি গৈছো পুৰা একদম সো তথাপিও আপোনালোকৰ কাৰণে এটা ভিডিও কৰিব ট্ৰাই কৰিলো এতিয়া আজি হল সোমবাৰ আৰু জানে আপোনালোকে যে শাওন মাহ চলি আছে আৰু শাওন মাহৰ আজি তৃতীয়টি সোমবাৰ সো আমি ভাবিলো আমাৰ ঘৰতো যিহেতু শাওন মাহ পলা হৈ আছে আমি শাওন মাহ পালি আছো সো মানে আমি ভাবিলো যে আপোনালোকক দেখাওঁ যে এটা সোমবাৰ যে আমি একচুৱেলি সোমবাৰটোত কি কি কৰোঁ মানে ইমান খাচ একো নকৰোঁ তথাপিও যিখিনি কৰোঁ আৰু ভাবিলো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ আৰু আপোনালোকে দেখিব পাৰে সোমবাৰ পালি পালি মোৰ বাজনী ক্ষীণাই গৈছে ইছৰা নহয় ন আৰু মই কিন্তু সো ফাৰ্ষ্ট আমি ভাবিলো যে আমাৰ নিজৰ মন্দিৰটোতে আমি সেৱা কৰিলোঁ ফাৰ্ষ্ট টাইম কি কৰিব আৰু কেমেৰা ধৰিব নাজানো কেলগছ এডাল আছে তলত তাত আমি সেৱা কৰিলোঁ তাৰপিছত আমি আমাৰ ওচৰতে এটা শিৱ মন্দিৰ আছে ভাবিলোঁ তাতে যাওঁ বুলি পেলাই সেৱা কৰোঁ চ' চাই থাকিব ভিডিঅ'টো কেতিয়াও মানে স্কিপ নকৰিব আৰু স্কিপ নকৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব চাই থাকিব হৈ গ'ল মন্দিৰত তলত এডাল বেলগছ আছে চ' তাতে চাকি জ্বলাই আহোঁ চাকি ধূপ আৰু পানী ঢালি আহোঁ বলক গাইজ আপোনালোকে দেখিব পাৰে বাই কিমান মনেৰে সেৱা কৰি আছে একমাত্ৰ ভাল হাজবেণ্ড পাবলৈ ভাল হাজবেণ্ড পাবলৈ নহয় দিয়ে ভাল চাকৰি পাবলৈ অ' ৱাও হয় নেকি গাইজ এই পানীটো ঢালাৰ পৰা গছডালো ডাঙৰ হ'ব বহুত ভাল আইডিয়া এইটো গুড গাৰ্ল ময়ে শিকাইছোঁ তাইক এনেকৈ সেৱা কৰিবলৈ জীৱনৰ চব কাম তয়েতো মোক শিকাইছ কেনে শিকাব তই মোৰ বা নহয় জানো চ' গাইজ আমাৰ হৈ গ'ল এয়া বেলগছত মই চাকি জ্বলালোঁ ধূপ জ্বলালোঁ আৰু মানে আমাৰ মানে প্ৰকৃতিৰ ফালৰ পৰা চাবলৈ হ'লে এইটো মানে বহুত এটা ভাল কথা নহয় জানো যে গছত পানী দি পেলাই যদি আমি পূজা কৰাৰ কাৰণে যদি আমি পানী ঢালোঁ গছডাল ডাঙৰো হ'ব ভাল হ'ব আৰু গছে আমাৰ জীৱনত কিমান যে কাম কৰে আৰু আমি গছ কাটি কাটি নোহোৱা কৰি পেলাইছোঁ চ' এইটো বহুত দুখৰ কথা চ' ভাবিলোঁ আমিও সেইকাৰণে বেলগছ এডাল ৰুওঁ আৰু বেলগছডাল ডাঙৰ কৰোঁ তো ফলো পাম আৰু পূজাও কৰিম আৰু ভালো লাগিব গোন্ধও বহুত ধুনীয়া বেলপাতৰ ৰাইট চ' আপোনালোকেও এডাল এডাল বেলগছ ঘৰত ৰুই দিব যদি জাগা আছে আৰু সেইডালৰ প্ৰতিপালন কৰি সেইডাল ডাঙৰ দীঘল কৰিব গাইজ আমি এতিয়া যাবলৈ ওলাইছোঁ মাস্ক চাক্স পিন্ধি লৈছোঁ বেছি দূৰ নহয় ওচৰতে তথাপিও মাস্ক পিন্ধাটো জৰুৰী আৰু ইমান ৰ'দ চকুৱে মেলিব চিৰিয়াছলি গাইজ বহুত ৰ'দ কিয় যে ইমান ৰ'দ দিছে এইটো এইটো আমাৰ ঘৰ কেতিয়াবা আহিব আপোনালোকে এই কি হ'ল অহা নাই যে এতিয়ালৈকে আমাৰ ভাইটিৰ ছোৱালীত কিয় বেছি লেট কৰে ৰখি থাকিব লগা হৈছে ইমান ৰ'দত আ চাইত যাওঁ আয়ুষ আ জলদি এলে হোৱা গাইজ এয়া মাই চাই আছে বাগানৰ কাৰণে দেখাই পোৱা নাই এয়া চাওক গাইজ আমাৰ প্লেচ আমাৰ জাগা ফাইনেলি আমাৰ মইনাকলি যে আহি গ'ল ইমান ৰেডি হৈ আহিছে তথাপিও গেদা হৈয়ে আহিছে কি যে হ'ব আমি তিনিটা এতিয়া আহি গ'লোঁ চ' আমি এতিয়া যাওঁ চ' গৈ পেলাই দেখাই আছোঁ আপোনালোকক ক'ত গৈ আছোঁ কি কৰিম লাগি আছে দে
গাইজ মাস্কৰ ভিতৰত বৰষুণ হৈ আছে মাস্কৰ ভিতৰত বৰষুণ বহুত ৰ'দ গাইজ একচুৱেলি মাজে মাজে এনেকুৱা ফিলো হয় ৰ'দটো দেখিলে যে মানে চব বন্ধ কাৰণে আমি শান্তি দি আছোঁ নেকি ৰ'দত মানে এদিন ওলাইয়ে চকু মেলিব পৰা নাই সদায় যাবলগীয়া হ'লে আমি চাগে চব কয়লা হৈ গ'লোঁ হয় গাইজ হোৱাট এ বিউটিফুল আকাশ চাই লওক গাইজ দেখিছেনে এইটো মন্দিৰ এইটো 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 গাইজ এইফালে মন্দিৰ এইফালে ইমান ধুনীয়া জেগা so beautiful guys so beautiful so guys yaar pani ase ami etia amar bhori mu khar ekoman dilo aru so ami etia bhori hat dhulu sobbo lage etia mondir bhitor le jao বৰষুণ চাব নেকি মাস্কৰ ভিতৰত বৰষুণ সঁচাকৈ বৰষুণ দেখোঁ চ' গাইজ আমাৰ হৈ গ'ল এয়া মন্দিৰত আমি পূজা কৰিলোঁ সেৱা কৰিলোঁ সেৱা কৰিছোঁ এইবাৰ মানে একদম মানে এইবাৰ 100% পাম মানে এইটোৱে চ' একচুৱেলি মেইন প্ৰাৰ্থনাটো কৰিলোঁ জল্দি জল্দি COVID-19 ফিনিছ হওক আমি সকলোৱে একদম ফ্ৰীলি যেন থাকিব পাৰোঁ কাৰণ COVID-19 একদম ষ্টুডেণ্ট হওক কৰ্মকৰ্তা হওক নৰ্মেল পাৰ্চন হওক চবৰে মানে অৱস্থা বেয়া কৰি দিছে সেইটো COVID-19 ওপৰত মানে এতিয়া খং উঠিব ধৰিছে আৰু চ' বাবাক মই প্ৰে কৰিছোঁ যে জল্দি জল্দি COVID-19 ফিনিছ হওক আৰু মোৰ সকলো ছাবস্ক্ৰাইবাৰ আৰু ভিউৱাৰক সদায় যেন সুখত ৰাখক আৰু সদায় যেন হাঁহি থাকিব পাৰে হয়নে তই কি প্ৰে কৰিছ অফকোৰ্চ ময়ো সেইটোৱেই প্ৰে কৰিছোঁ জল্দি জল্দি চব মুখখন ঠিক কৰ্থপৰা তোক জল্দি জল্দি এইবোৰ জল্দি খতম হওক আৰু আমিও ক'ৰবাত বাহিৰত ভালকৈ ফুৰিব চুৰিব যাব পাৰোঁ মজা মজা ব্লগ বনাব পাৰোঁ জল্দি জল্দি এইবোৰ চব খতম হওক আৰু মানে একদম অশান্তি লাগিছে আৰু মানে এতিয়া কান্দিয়ে দিব তাই এতিয়া চ' গাইজ আপোনালোকৰ কাৰণে প্ৰে কৰিলোঁ আমাৰ কাৰণেও প্ৰে কৰিলোঁ আমি এতিয়া ঘৰলৈ যাওঁ আৰু দেখা পাইছোঁ মানুহজনো বেছি নাই বিকজ অফ COVID-19 তো গাইজ হৈ গ'ল এতিয়া আমি আমাৰ ভিডিঅ'টো এইখিনিতে ফিনিছ কৰোঁ চ' ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে প্লিজ আমাক কমেণ্টত জনাব আৰু কেনেকুৱা টাইপৰ ভিডিঅ' আপোনালোকে বিচাৰে আমাক কমেণ্টত জনাব আপোনালোক কোন কোন শিৱভক্ত সেইটোও কমেণ্টত আমি শিৱভক্ত চ' গাইজ আৰু মই মানে এটা কথা ক'ব বিচাৰিছোঁ যে চৰি আমাৰ অলপ ভিডিঅ' দিওঁতে অকণমান দেৰি হয় টাইমটো কাৰণ জানেই নহয় অনলাইন ক্লাছ এছাইনমেণ্ট ছেমিনাৰ এক্সাম বহুত কিবা কিবি কাম থাকে আৰু ষ্টুডেণ্টৰ সেইকাৰণে অকণমান দেৰি হয় চ' বেয়া নাপাব আৰু ৱেইট কৰিব আৰু আমাৰ নতুন নতুন ভিডিঅ'ৰ কাৰণে আমি এনেকুৱা নতুন নতুন ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিম চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব একদমেই নাপাহৰিব ধুনীয়া ধুনীয়া কমেণ্ট কৰিব চ' আজিৰ কাৰণে সদায় সুখত থাকক বাবাই আপোনালোকক ভালে ৰাখক Bye-bye!